নমস্কাৰ বন্ধুসকল, বিজনেছ লাইন এনবি চেনেলত আপোনালোকক স্বাগত জনাইছোঁ। আপোনালোকে দেখা পাইছে ইয়াত পাতিহাঁহৰ পোৱালি, তো 50টামান পোৱালি মোৰ মৰি গৈছে। তো পোৱালিখিনি কিয় মৰিছে বা কেনেকৈ মৰিল, প্ৰব্লেমটো কি হৈছিল, সেইখিনি কমপ্লিট আজি আলোচনা কৰিম। আৰু তাৰ আগতে ক'ব বিচাৰিছোঁ যে যিসকল ভিউৱাৰ্ছে মোৰ ভিডিঅ' বা মোৰ চেনেলত নতুন, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনৰ নটিফিকেশ্যনটো টিপি দিব, যাতে পৰৱৰ্তী ভিডিঅ'টো সকলোতকৈ আগত চাব পাৰে। আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল দেখা পাইছে ইয়াত পোৱালি আছে 1000 পাতিহাঁহৰ পোৱালি আছে। এই পোৱালিখিনি মৰিছে এইকাৰণে, মানে দেখা পাইছে দানা আৰু পানীৰ কাৰণে কিমান ভিৰ লাগি আছে। আৰু কিছুমানে দানা পাইছে, কিছুমানে পোৱা নাই, আৰু কিছুমানে যদি দানাও যদি পাইছে পানীৰ কাৰণে যাব পৰা নাই, ইমান কষ্ট হৈ আছে সিহঁতো পানীৰ ওচৰলৈ যাওঁতে। তো পানীৰ তাতো বহুত পোৱালি আছে, দানাৰেতো বহুত পোৱালি আছে, তো দানা পানীৰ কাৰণে সিহঁতৰ বহুত কষ্ট হৈছে। কষ্ট হৈছেও যদি এই পোৱালিখিনি মৰিছে অন্যকল পানীৰ কাৰণে, মানে ৰাতিপুৱা যেতিয়া মই উঠি ব্ৰুডাৰত চালোঁ যে ব্ৰুডাৰত দানা আছে কিন্তু পানী নাই। ইয়াতে দানা খাইছে, দানা খাই পানীৰ ওচৰত গৈছে কিন্তু পানী পোৱা নাই। তো ইহঁতৰ ডিঙিত দানাখিনি লাগি ধৰিছে, তো ভিতৰত যোৱা নাই, তো সেইকাৰণে পোৱালিখিনি মানে ডিঙিত দানা আটকি মৰি গৈছে কমপ্লিট পোৱালি। আৰু ব্ৰুডাৰৰ অলপ প্ৰব্লেম আছে, প্ৰব্লেম মানে কি, এইটো ব্ৰুডাৰত বৰ্তমান মোৰ কোনো প্ৰব্লেম নাই, কিন্তু প্ৰব্লেম হৈছে ইয়াত পোৱালি বেছি আছে। যদি পোৱালি বেছি থাকে সেইটো এটা প্ৰব্লেম, পোৱালি বেছি থাকিলে পোৱালিৰ মৰ্টেলিটি বেছি হ'ব, আৰু যদি পোৱালি কম থাকে ব্ৰুডাৰত মৰ্টেলিটি কম। এনেকুৱা যদি আপোনালোকে নতুন ফাৰ্ম আৰম্ভ কৰে বা নতুন ফাৰ্ম যদি কৰিব বিচাৰিছে, তেতিয়াহ'লে আগতে জানিব লাগিব ব্ৰিডিঙৰ বিষয়ে। অনুকল আপোনালোকে লোকেল হাঁহৰ পোৱালি ব্ৰিডিং কৰক বা মুৰ্গীৰ পোৱালি ব্ৰিডিং কৰক, 100 পোৱালি যদি ব্ৰিডিং কৰে, ব্ৰিডিংটো কৰিব লাগিব আপোনাৰ 5টা জেগাত, মানে 5টা জেগাত ব্ৰিডিং কৰিলে 100 পোৱালি, এটা ব্ৰুডাৰত থাকিব আপোনাৰ 20টা পোৱালি। তো 20টা পোৱালি থাকিলে ব্ৰুডাৰত কোনো প্ৰব্লেম নহয়, বা কেতিয়াবা কাৰেণ্ট যদি গুচি যায়, কাৰেণ্ট 1 ঘণ্টা 2 ঘণ্টাও যদি কাৰেণ্ট নাহে, যদি বেছিকৈ পোৱালি থাকে তেতিয়া গোটেইখিনি পোৱালি ঠাণ্ডাত এটা জেগাত থোপ খাব। যদি পোৱালিখিনি থোপ খায়, থোপ খালে তলত যিকেইটা পোৱালি পৰিব সেই পোৱালিখিনি মৰি যায়, আৰু মাজত যিখিনি পোৱালি থাকে সেই মাজৰ পোৱালিখিনি গেছত বেমাৰ হৈ যায় সিহঁতৰ। বেমাৰ হৈ সিহঁতৰ পায়খানা হৈ যাব, পায়খানা হৈ আৰু পোৱালিখিনি বহুত দুৰ্বল পৰি যাব, দানা পানী নাখাব। অকল দানা পানী নাখালে সিহঁতৰ গ্ৰ'থ নাবাঢ়ে, আৰু গ্ৰ'থ যেতিয়া নাবাঢ়িব, কিছুমান পোৱালি চাব 1.5 মাহত 2 মাহত বাকী যিখিনি ওজন হ'ব, যদি 1/2 কেজি কিছুমান পোৱালিৰ ওজন হয়, আৰু যিখিনি পোৱালি কষ্ট পাইছে ব্ৰুডাৰত সেই পোৱালিটোৰ ওজন থাকিব 100 গ্ৰামৰ পৰা 200 গ্ৰাম। অকল বহুত পাৰ্থক্য হৈ যায় যদি ব্ৰুডাৰত কষ্ট পায়, পোৱালিৰ ওজন নাবাঢ়ে, পোৱালিখিনি সৰু হৈ থাকে, আৰু সিহঁতে দানা কম খাব, পানী কম খাব, আৰু যিকেইটা পোৱালি কষ্ট পাব চাব সদায় 1টা 2টাকৈ পোৱালি মৰ্টেলিটি হৈ থাকিব। যদি আপোনালোকে পোৱালি 20টা 20টা ব্ৰিডিং কৰে, কোনো এটা পোৱালি দানাৰ কাৰণে কষ্ট নহ'ব, পানীৰ কাৰণে কষ্ট নহ'ব, মিনিমাম 20 দিনলৈকে 20টা 20টা পোৱালি ব্ৰিডিং কৰিব। আপোনালোকৰ এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।